নমস্কাৰ, মই শৰৎ গগৈ। আপুনি চাই আছে SG ৰংপুৰ চেনেল। আজি যেটো ভিডিও লৈ আহিছো, এই ভিডিওটো হৈছে এটা 400 কণীৰ এটা ইনকিউবেটৰৰ ওয়াৰিং ডায়াগ্ৰাম। আজি মই এই ডায়াগ্ৰামটোৰ এটা ৰিভিউ দিবলৈ বিচাৰিছো, লগতে এই ডায়াগ্ৰামটোৰ ধৰণে আমি কানেকচন কৰিবলৈ চেষ্টা কৰিম। আৰু এই ডায়াগ্ৰামটো মই এটা 400 কণী ইনকিউবেটৰ আগতে প্ৰস্তুত কৰা এটা ভিডিওত মই দিছিলো, আৰু সেই ভিডিওটোতে এটা কমেন্ট আহিছিল যে এজনে কৈছিল যে সেই যেটো ডায়াগ্ৰাম আছে সেই ডায়াগ্ৰামটো কোনো কাম নাই, ইয়াৰ কোনো শুদ্ধত নহয়, ইয়াত ভুল আছে। আৰু এই মতে মই সংযোগ কৰিছিলো, ইয়াৰ মতে কোনো লাইট নজ্বলে, ফেন নচলে, গতিকে এই ভিডিওটো ভুল আছে। আৰু সেইভাবে মই এই আজি ডায়াগ্ৰামটোৰ ৰিভিউ এটা দিবলৈ বিচাৰিছো। আৰু ইয়াত ডায়াগ্ৰামত যেনেদৰে আছে ঠিক তেনেধৰণে মই সংযোগ কৰিবলৈ চেষ্টা কৰিম। এইখিনিতে মই সাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰ সকলক মই এটা কথা জনাব বিচাৰিছো যে মোৰ এই চেনেলটোত কোনো এটা ফেক ভিডিও বা আনক ঠগোৱা কাৰণে মই এই ভিডিও বনোৱা নাই। মই যিখিনি জানো, মই এই বিষয়ত মই আজি কেইবছৰ কাম কৰিছো, আৰু এই কাম কৰা যেটো অভিজ্ঞতা, সেই অভিজ্ঞতাৰ ওপৰত মাত্ৰ মই জনা কেইটামান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰো। আৰু সেই কথাকেইটা যদি আপুনি ভাল পায় তেতিয়া হলে লাইক কৰিব, আৰু যদি বেয়া পায় তেতিয়া হলে ডিসলাইক কৰিলেও মই বেয়া নাপাওঁ। গতিকে আহক তেতিয়া হলে আমি এই ভিডিওটো আৰম্ভ কৰো। প্ৰথমে ডায়াগ্ৰামটোৰ মই এবাৰ চকু ফুৰাই লওঁ। ইয়াত মই STC-3028 ৰ লগত সংযোগ কৰিছো, আৰু এইটো হৈছে পাৱাৰ সাপ্লাই। পাৱাৰ সাপ্লাইৰ লগত এইটো এটা এক্সজষ্ট ফেনৰ কাৰণে মই এটা কানেকচন কৰিছিলো। এইটো এডাপ্টাৰৰ পৰা প্লাস মাইনাসত কানেকচন হৈছে, তাৰ পিছত এটা জাম্পাৰ লাগিছে, তাৰ পিছত গৈ ফেনত লাগিছে, তাৰ পিছত ব্লু টাৰডাল আৰু ইয়াত ফেনত সংযোগ হৈছে। ইয়াত কোনো ডিফেক্ট নাই। আৰু এইডাল দেখিছে, এইডাল আমি পাৱাৰ সাপ্লাই। এটা STC-3028 ত এইটো প্ৰথম আমি পাৱাৰ সাপ্লাই দিব লাগিব। এইটো STC-3028। ইয়াত মই এই সেন্সৰডাল খুলি লওঁ। সেন্সৰডাল খুলিলে অলপ সুবিধা হ'ব। ইয়াতে ওপৰত ডায়াগ্ৰাম এটা দিয়া আছে, তাত নাম্বাৰিং কৰা আছে 1 2 3 4 5 6 7 8। এই নাম্বাৰিং কেইটাৰ তলতে টাৰ্মিনেল কেইটা আছে, তাতে মই সংযোগ কৰিম। ইয়াতে আছে হিউমিডিটি আৰু টেম্পাৰেচাৰৰ কানেকচন। এইটো দেখিছে, এইটো পাৱাৰ সাপ্লাই। ইয়াত দিয়াৰ ধৰণে 1 2 ত মই পাৱাৰ সাপ্লাই কানেকচন কৰিম। এইটো ইয়াত যাব, হিউমিডিটি এটা লাগিব আৰু টেম্পাৰেচাৰৰ বাবে ইয়াত লাগিব। এইকেইটা আমি প্ৰথমে সংযোগ কৰি লম। তাৰ পিছত আহিব ইয়াৰ পৰা ওলাই বাল্বলৈ এটা কানেকচন যাব, আৰু ইয়াতে মই তিনিটা বাল্ব দিছো, প্যাৰেলাল ভাবে কানেক্ট কৰিছো। আৰু এই ব্লু ৱায়াৰডাল আৰু বাল্বৰ ব্লু ৱায়াৰডাল এটা কানেক্ট হ'ব। তাৰ পিছত এতিয়া এইটো হিউমিডিটিৰ কানেকচন, হিউমিডিটি ফগাৰৰ বাবে ইয়াতে 6ত সোমাব আৰু 7ত ওলাই এইটো ফগাৰত কানেকচন হ'ব। এইটো দেখিছে, এনে ধৰণে হিউমিডিটি ফগাৰত কানেকচন কৰিব। আৰু ফেনৰ বাবে মই ইয়াতে কানেকচন কৰিম। এইডাল যিডাল ৰেড ৱায়াৰ আছিলে, সেই ৰেড ৱায়াৰডালৰ লগত এটা পইণ্ট কানেকচন কৰিম ফেনৰ, আন এটা পইণ্ট ব্লু ৱায়াৰডালৰ লগত কানেক্ট কৰিম। এনেকৈ ফেনখনৰ কানেকচন কৰিম। ইয়াতে এটা বাল্ব দিয়া আছে, এই বাল্বটো এক্সট্ৰাকৈ বাল্ব এটা লগোৱা আছে, এটা সুইচ দিয়া আছে, হেতু চাই ল'ব পাৰিব। হেতু মই ইয়াতে কানেক্ট কৰি নেদেখাও। তাৰ পিছত এতিয়া ইয়াক মই এই ৱায়াৰডালৰ কালাৰৰ লগত মিলাই মই কানেকচন কৰিবলৈ চেষ্টা কৰিম। এইডাল মই ৱায়াৰ লৈছো ৰেড আৰু ব্লু। আৰু প্ৰথমে আমি যিডাল ৰেড আছে, ৰেড ৱায়াৰডাল কানেকচন কৰিম। মই এনেকৈ লগাই লৈছো সৰু সৰু ৱায়াৰ গিডাল একেলগে লগাই। আৰু এইটো দেখিছে, এইডাল হৈছে পাৱাৰ সাপ্লাইৰ বাবে ইয়াতে কানেকচন হ'ব 2। এইটো দেখিছে, 2ত কানেকচন হ'ব মেইন পাৱাৰ সাপ্লাই STC-3028 ত। আৰু এটা হিউমিডিটি জাম্পাৰ লাগিব, হিউমিডিটি 6ত। তাৰ পিছত এইটো মই লগাই দিলো 6ত, মই এটা জাম্পাৰ লগাই দিলো। তাৰ পিছত আৰু এটা জাম্পাৰ লাগিব, এইটো টেম্পাৰেচাৰ যেটো হিটাৰ বাল্ব লগাম, সেই হিটাৰৰ কানেকচনৰ 8ত মই এই জাম্পাৰটো
লগাই দিম এতিয়া আমাৰ এই তিনিটা STC-30ত মই কানেক্ট কৰা হৈ গ'ল পাৱাৰ সাপ্লাই জাম্পাৰ আহিলে হিউমিডিটিত আৰু টেম্পাৰেচাৰত এই তিনিটা মই ইয়াত কানেক্ট কৰিলোঁ তাৰ পিছত এইটো দেখিছে এইডাল হৈছে ফেনলৈ আহিছে আৰু সেই ৱায়াৰডাল হৈছে এইডাল আমি এতিয়া এখন AC ফেনত মই কানেক্ট কৰি দিম ইয়াত AC ফেনখনত মই কানেক্ট কৰোঁতে কোনো পজিটিভ নেগেটিভ কথা নাই যিকোনো লগাব পাৰে আৰু এখন সাৰ্কুলেশ্যন ফেন এইটো এনি টাইম চলি থাকিব এতিয়া মই এই পাৱাৰ সাপ্লাই ৰেড ৱায়াৰডালৰ কানেকশ্যন সম্পূৰ্ণ কৰিলোঁ এতিয়া ব্লু যিডাল ৱায়াৰ আছে এই ৱায়াৰডালৰ মই কানেকশ্যন কৰিম এইডাল পাৱাৰ সাপ্লাইৰ পৰা অহা আৰু প্ৰথম মই এই যেটো STC-3028 পাৱাৰ সাপ্লাই 1ত যেটো টাৰ্মিনেল আছে আৰু তাতে মই এই ব্লু ৱায়াৰডাল কানেক্ট কৰিম এই ৱায়াৰ কিডালে এই ডিভাইসটো অন কৰিব 220 ভোল্টে তাৰ পিছত এই ব্লু ৱায়াৰডালত মই আৰু তিনিডাল ছুটি ৱায়াৰ লগাই লৈছো এডাল আহিব ফেনলৈ এই দেখিছে ইয়াত এটা মই সুইচ দিছো সুইচটো মই দেখুৱা নাই তাৰ পিছত প্ৰথম আমি ফেনৰ কানেকশ্যনটো কৰি লওঁ ফেনৰ যিডাল ব্লু ৱায়াৰ আছিল তাৰ লগত ইয়াৰ মই সংযোগ কৰি দিলোঁ এটো ফেনৰ কানেকশ্যনটো আমাৰ হৈ গ'ল তাৰ পিছত এইডাল আছে এটো হিউমিডিটিৰ কাৰণে মই কানেক্ট কৰিম তাৰ পিছত আৰু এডাল আছে এইডাল যেটো আমাৰ হিটাৰ বাল্বৰ কানেকশ্যন কৰিব লাগে সেই হিটাৰ বাল্বত মই এটা কানেকশ্যন কৰিম আৰু ইয়াত মই এটা বাল্বে কানেকশ্যন কৰি দেখুৱাইছো আৰু ডায়াগ্ৰামত মই তিনিটা বাল্বৰ দেখুৱাইছো আৰু এই তিনিটা বাল্ব মই এনেকৈ এই বাল্বৰ লগতে মই কানেক্ট কৰি দিছো এতিয়া মই ৰেড ৱায়াৰডাল বাল্বৰ আনটো পইণ্টত লগাই ললো তাৰ পিছত যেটো STC-3028 9 নম্বৰ টাৰ্মিনেল আছে 9ত মই এই ৰেড ৱায়াৰডাল কানেক্ট কৰি দিলোঁ আৰু ইয়াৰ জৰিয়তে যেটো কন্ট্ৰোলাৰ আছে কন্ট্ৰোলাৰত যেটো ৰিলে আছে ৰিলেটোৰে দৰকাৰ হলে অন কৰিব আৰু দৰকাৰ নহলে অফ কৰি দিব আমাৰ হিটাৰ বাল্বটো আৰু এইটো মই এটা দেখুৱাই দিছো বাল্ব কেনেকৈ এইটো মই এনেকৈ কানেক্ট কৰিছিলো এইটো এনেকৈ বাল্ব ব্লাক আৰু বেছিকৈ লগালে এনেকৈ মই কানেক্ট কৰিছিলো এতিয়া আমাৰ হিউমিডিটিৰ বাবে হিউমিডিটি ফগাৰৰ বাবে ইয়াত এটা আউটপুট লাগিব 7ত এই 7ৰ পৰা মই এডাল ৰেড ৱায়াৰ কানেক্ট কৰি লৈছো আৰু এডাল দেখিছে এইটো হিউমিডিটি যেটো এডাপ্টাৰ আছে এডাপ্টাৰটো কানেক্ট হ'ব তাৰ পিছত আৰু এডাল ব্লু ৱায়াৰ ইয়াৰ পৰা আহিলে এই ব্লু ৱায়াৰডাল মই কানেক্ট কৰিম এটা এডাপ্টাৰৰ লগত এইটো এডাপ্টাৰ ইয়াতে মই সংযোগ কৰি দিম এইটো মই সংযোগ কৰা হৈ গ'ল তাৰ পিছত আমাৰ কানেকশ্যনৰ কামটো প্ৰায় হৈ গ'ল এতিয়া এইবিলাক এটা টেপ লগাই দিছো সেফটিৰ বাবে তাৰ পিছত আমি এই গুটি সিস্টেমটো এবাৰ টেষ্ট কৰি লওঁ কাৰণ এই সংযোগটো শুদ্ধ হৈছে নে নাই হোৱা তেতিয়া আমি জানিম আৰু এইটো এতিয়া আমি 220 ভোল্ট কানেক্ট কৰিব লাগিব তাৰ আগতে যিডাল সেন্সৰ আছে সেই সেন্সৰডাল মই সংযোগ কৰি লৈছো এতিয়া মই সকলোখিনি কানেকশ্যন কৰি দিলো ইয়াৰ ডায়াগ্ৰামত যেনে ধৰণে আছে ঠিক তেনে ধৰণে মই সংযোগ কৰিলো এটো ফগাৰ মই লগাই লৈছো এটো এতিয়া মই সুইচ দিয়াৰ লগে লগে ই অন হৈ গ'ল ফেনখন চলিলে আৰু ফগাৰটো চলিছে ইয়াত এটা সেটিং কৰিব লাগে এই সেটিংটো
ওপৰৰ যি দুটা আছে সেই দুটা টেম্পাৰেচাৰৰ বাবে আৰু তলৰ যি দুটা আছে 2 লিখা সেই দুটা হৈছে হিউমিডিটিৰ বাবে অলপ দেৰি প্ৰেছ কৰি ধৰিলে যেতিয়া ব্লিংক কৰিব তেতিয়া এনেকৈ মই সেট কৰি দিওঁ আপ ডাউন কৰি এটো 37.5 আছে তলৰটো ডাউনত আৰু আপত আছে 37.7 আৰু হিউমিডিটি তেনেকৈ 80 আছে আৰু 85 তাৰ পিছত এতিয়া মই সেন্সৰডাল বাল্বত দি দিছো এফালে টেম্পাৰেচাৰ বাঢ়ি গৈছে কিন্তু হিট পোৱাৰ লগে লগে হিউমিডিটি এফালে কমি যোৱাৰ বাবে হিউমিডিটি যেটো ফগাৰ চলি আছে আৰু টেম্পাৰেচাৰ যেটো হিটাৰ বাল্ব আছে হেতু অফ হৈ গল আকৌ যেতে কমি যাব কমি যোৱাৰ লগে লগে অটোমেটিক আকৌ বাল্বটো জ্বলি উঠিব এতিয়া আপোনালোকে চক আপোনালোকে বিচাৰ কৰক যে এটো শুদ্ধ ডায়াগ্ৰামটো শুদ্ধ নে অশুদ্ধ আৰু মই মোৰ মতে এটো শুদ্ধ আৰু এই মতে মই কৰো আকৌ এটা নতুন ভিডিওত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলো ধন্যবাদ